অঙ্গনবাদী সহায়িকা আৰু মিনি অঙ্গনবাদী চেণ্টাৰৰ কৰ্মী। তেখেতসকলৰ 60 বছৰ বয়সত অৱসৰ ল'ব লাগিব, কমেও 10 বছৰ তেখেতসকলৰ এই কাম কৰা হ'ব লাগিব। তেতিয়া যেতিয়া ৰিটায়াৰমেণ্ট হ'ব 60 বছৰত, আমি অসন্তুষ্টি কৰিছোঁ, কাৰণ আমি যোৱা সময়ছোৱাৰ পৰাই আমি দাবী উত্থাপন কৰি আহিছোঁ যে কৰ্মীৰ কাৰণে 5 লাখ টকা, সহায়িকাৰ কাৰণে 3 লাখ টকা। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ টিউৰিং টেলছৰ অন্য এটি বিষয় লৈ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, ভিডিঅ'টোত বহুত বহুত ইম্পৰ্টেণ্ট তথ্য সহকাৰে দিম, স্কিপ নকৰাকৈ ভিডিঅ'টো চাব, আপোনালোকৰ তথ্য সহকাৰে গোটেইখিনি বস্তু বুজি পাব। তো আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, আমি সকলোৱে গম পাই আহিছোঁ যে বিভিন্ন ক্ষেত্ৰত বিভিন্ন ঠাইত প্ৰতিবাদ চলি আছে আৰু অনাগত দিনলৈ তেওঁলোকে কৈছে যে প্ৰতিবাদ চলি যাব। কিহৰ কাৰণে? যে তেওঁলোকে যিখিনি বস্তু বিচাৰিছে চৰকাৰৰ পৰা, যে তেওঁলোকক কমচে কম তেওঁলোকৰ পাব লগা প্ৰাপ্যটো যাতে তেওঁলোকে পায়, যিখিনি তেওঁলোক মাননি দি আছে, ক'ৰবাত দি আছে 9000 টকা, ক'ৰবাত দি আছে 6500 টকা, তাৰে প্ৰতি যাতে তেওঁলোকক পৰিৱৰ্তে যাতে তেওঁলোকক মজুৰিটো দিয়ে সেইটো। তাৰে পাছত কেবিনেটত, অসম চৰকাৰৰ কথা কৈছোঁ মই, অসমৰ ৰাজ্য চৰকাৰে কেবিনেটত কৈছিল, কেশৱ মহন্তই সংবাদমেল যোগে তাৰপাছতো কৈছিল যে যিখিনি অংগনবাদী কৰ্মী আছে তেওঁলোকক অৱসৰ কালীন সুবিধা হিচাপে তেওঁলোকক অৱসৰৰ পাছত 4 লাখ টকাকৈ দিব, মানে তাৰপাছত সহায়িকাসকলক 3 লাখ, আৰু মিনি ৱৰ্কাৰ যিবিলাক আছে, কৰ্মী সহায়িকা যিবিলাক আছে তেওঁলোকক দিয়া হ'ব 3 লাখ টকাকৈ। যিসকল অংগনবাদী কৰ্মী, অংগনবাদী সহায়িকা আৰু মিনি অংগনবাদী চেণ্টাৰৰ কৰ্মী, তেখেতসকলৰ 60 বছৰ বয়সত অৱসৰ ল'ব লাগিব, কমেও 10 বছৰ তেখেতসকলৰ এই কাম কৰা হ'ব লাগিব। তেতিয়া যেতিয়া ৰিটায়াৰমেণ্ট হ'ব 60 বছৰত, অংগনবাদী ৱৰ্কাৰৰ 4 লাখ, অংগনবাদী মিনি অংগনবাদী ৱৰ্কাৰ্ছৰ 3 লাখ, আৰু হেল্পাৰৰ 2 লাখ অৱসৰৰ টাইমত তেখেতসকলক পাৰিতোষিক দিয়া হ'ব, 2 লাখ টকাকৈ দিয়া হ'ব। কিন্তু তাৰে পৰিৱৰ্তে এতিয়ালৈকে ফলপ্ৰসূ সেইটো নহ'ল, কৈছিল এটা কিন্তু নহ'ল, কাগজে পত্ৰবিলাকে সেইখিনি থাকি গ'ল। বহু বহু ঠাইত ৰিটায়াৰমেণ্ট হৈ কেনেও সেইবিলাক সুবিধা পোৱা নাই, আৰু তেওঁলোকে সেইকাৰণে সেইটোৰ ওপৰত প্ৰতিবাদ কৰিছে আৰু কৈছে অনাগত দিনলৈ আমি প্ৰতিবাদ কৰি যাম। আজি অসম চৰকাৰে এইটো ক্ষেত্ৰত বিফল হৈছে। আজি অংগনবাদী কৰ্মী সহায়িকা যিটো সন্থা আছে, তেওঁ মাত মাতিছে মহিলাগৰাকী, আপোনালোকে চাব গোটেইখিনি বুজি পাব। আমি অসন্তুষ্টি কৰিছোঁ, কাৰণ আমি যোৱা সময়ছোৱাৰ পৰাই আমি দাবী উত্থাপন কৰি আহিছোঁ যে কৰ্মীৰ কাৰণে 5 লাখ টকা, সহায়িকাৰ কাৰণে 3 লাখ টকা, আৰু মিনি কৰ্মী অকলে কাম চলাই আছে, গতিকে তেওঁ কৰ্মীৰ সমানেই এই এককালীন সাহায্যটো দিব লাগে। কেশৱমন্ত্ৰী কৈছে, সেইখিনিও বুজি পাব আপোনালোকে চালে। আৰু মহিলাগৰাকীয়ে কৈছে যে আমি বিচাৰিছোঁ যে চৰকাৰে অৱসৰ হোৱাৰ পাছত অংগনবাদী কৰ্মী সহায়িকা আৰু মানে মিনি ৱৰ্কাৰ্ছ বুলি যিটো কোৱা হয় তেওঁলোকক যাতে কমচে কম যিখিনি ক্ষেত্ৰত তেওঁলোকে পাব লগা প্ৰাপ্য অৱসৰৰ পাছত যাতে সেইখিনি পায়। যেনেকুৱা চৰকাৰৰ পৰা তেওঁলোকে, চৰকাৰে কৈছে তেওঁলোকক মানে কৰ্মীসকলক 4 লাখ দিব, আৰু মহিলাগৰাকী কি কৈছে, কৈছে যে আমাক 5 লাখ টকা দিয়ক, যিখিনি অৱসৰকালীন সুবিধা আছে অংগনবাদী কৰ্মীসকলক 4 লাখ টকা দিয়ক, সহায়িকাক দিয়ক 3 লাখ, যিহেতু সহায়িকাৰ সমানে কষ্ট হয় সেইকাৰণে মিনি ৱৰ্কাৰ্ছকো 3 লাখ টকাকৈ তেওঁলোকক দিয়ক, 2 লাখকৈ দিব নালাগে। চাওক, বিভিন্ন ক্ষেত্ৰত তেওঁলোকে বহুত ঠাইলৈ যায়, যাব লগা হয়, মিটিং হওক কিবা হওক, সকলোতে তেওঁলোকক লৈ যোৱা হয় জোৰজবৰদস্তি কৰি। আজি মহিলা আৰু শিশু কল্যাণ যিটো বিভাগ আছে, সেই বিভাগত তেওঁলোক নিযুক্ত হৈ কিনে সকলোবিলাক কাম কৰিছে, কিন্তু কিমান দূৰ এইখিনি ফলপ্ৰসূ হৈছে কাম কৰাৰ পৰিৱৰ্তে? তেওঁলোকেতো কাম কৰি আছে, তেওঁলোকৰ যিখিনি মজুৰি আছে সেইখিনিতো পোৱা নাই তেওঁলোকে, আৰু সেইটোৰ কাৰণে তেওঁলোকে বিক্ষোভ, তেওঁলোকে দাবী কৰিছে, ঠায়ে ঠায়ে প্ৰতিবাদ কৰিছে। আজি অসম বুলিয়েই নহয়, আপোনালোকে চাব, মই ক্লিপ কেইটামান দি দিম, বিহাৰ, উৰিষ্যা, ছত্তীশগড়, পানীপথ, তাৰপাছত ক'ত হৈছে, যোৱা ভিডিঅ' তাত মই দিছিলোঁ যে এইটো কি বুলি কয় আপোনাৰ এখন ঠাইত হৈছে, মানে বহুত বেয়াকৈ একেবাৰে মানে তেওঁলোকক হেৰি কৰা হৈছে, লাঠি চাৰ্জ কৰিছে প্ৰতিবাদ কৰাৰ কাৰণে, বিভিন্ন বিভিন্ন হেৰি কৰা হৈছে তেওঁলোকৰ। তাৰ পাছতো তেওঁলোকে প্ৰতিবাদ কৰিব এৰা নাই, তেওঁলোকে প্ৰতিবাদ কৰিয়ে আছে। কিহৰ কাৰণে প্ৰতিবাদ কৰিছে? এটাই দাবী যে তেওঁলোকৰ যিটো কষ্টৰ ফল আছে যাতে তেওঁলোকে সেইটো পায়। মাননি দি কি কৰিব? 9000 টকা দি এখন ঘৰ চলিব নেকি?
তাকো দুটা কিস্তিত দিয়ে এটা কিস্তিত নহয় 6500 টাকাত ঘর চলিব নাকি নচলে সেইকাৰণে তেওঁলোকে কৈছে যাতে আমালোকক 6500ৰ পৰিৱৰ্তে যাতে আমালোকক কমচে কম 20,000 টকাকৈ মজুৰিটো দিয়ে অৱসৰকালীন সুবিধা হিচাপে যাতে তেওঁলোকে 5,00,000 টকাকৈ বা 4,00,000 টকাকৈ যাতে পায় তাৰ পাছত তেওঁলোকে আৰু অন্য অন্য যিখিনি সুবিধা আছে সা সুবিধা তেওঁলোকে যাতে সেইখিনি লাভ কৰে সেয়েহে তেওঁলোকে দাবী কৰিছে আৰু বেলেগ তেওঁলোকে দাবী কৰা নাই বিহাৰতো প্ৰতিবাদ কৰি আছে আৰু ৰাজস্থানত প্ৰতিবাদ কৰিছে ৰাজস্থানৰ জয়পুৰত প্ৰতিবাদ কৰিছে মই অলপ আগতে যিখিনি কব দিছিলোঁ তাতে কিহৰ কাৰণে কৰিছে এটাই এটফিক অসমত যেনেকুৱা প্ৰতিবাদ তাতেও সেই বিষয় এটাই যে তেওঁলোকে পাব লগা মজুৰি তেওঁলোকক দিয়ে আৰু শিশু এটাৰ মানদণ্ড যিখিনি তেওঁলোকৰ উৎকৰ্ষ সাধনৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন কষ্ট কৰিব লগা হৈছে আৰু সেইকাৰণে তেওঁলোকে এইটো বিচাৰিছে তেওঁলোকে সেইটো পায় অন্নপূৰ্ণা দেৱীয়েও কৈছে যে কিমান কোটি টকা 3,00,000 কোটি টকা চেঞ্চন হৈছে আৰু 92,000 অংগনবাদী কৰ্মী হয় কাক 48,000লৈকে তেওঁলোকক কি কৰিব আপগ্ৰেড কৰিব কিছুমান ফেচিলিটি ফেচিলিটিও দিব তো তেনে ক্ষেত্ৰত মই ভাবোঁ যাতে যিখিনি কাম তেওঁলোকৰ হাতত লৈছে যাতে ফলপ্ৰসূ হয় আৰু তেওঁলোকৰ দাবীখিনি মোৰ যাতে চৰকাৰে মানি লৈ এইখিনিয়ে মই অনুৰোধ জনালোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰক নতুন নতুন ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'ত পুনৰ লগ পাম তেতিয়ালৈকে যাম ধন্যবাদ।